নমস্কাৰ ছাৰ বাইদেউসকল অসমীয়া নৱবৰ্ষ তথা ৰঙালী বিহুৰ শুভেচ্ছা জনাইছোঁ ছাৰ বাদ্যসকল আজি আমি এই ভিডিঅ'ৰ জৰিয়তে অষ্টম দৰমহা আয়ক প্ৰৱৰ্তনৰ লগতে আপোনালোকৰ দৰমহা চৌৰাল্লিছ শতাংশ বা পঞ্চাছ শতাংশ যি বৃদ্ধি পাব আৰু সেই সম্পৰ্কে শেহতীয়া খবৰ এটা প্ৰকাশ পাইছে আৰু আমি সেয়া আপোনালোকৰ মাজত লৈ আহিছোঁ তাৰ আগতে এটা সৰু অনুৰোধ বহুতো মানুহে আমাৰ ভিডিঅ' চাই কিন্তু অধিকাংশ মানুহে আমাৰ চেনেলটো এতিয়া ছাবস্ক্ৰাইব কৰা নাই সেয়েহে আমি আশা ৰাখিছোঁ অনুগ্ৰহ কৰি আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব আনহাতে কাষত থকা নটিফিকেশ্যন বিলটো টাছ কৰি অল কৰিবলৈ নাপাহৰিব কিয়নো আপোনালোকে জানেই যে আমাৰ চেনেলটো বিশেষকৈ অসমৰ চৰকাৰী কৰ্মচাৰী আৰু পেঞ্চনাৰসকলৰ ওপৰত প্ৰতিষ্ঠিত সেয়েহে আমি আশা ৰাখিছোঁ আপোনালোকে নিশ্চয় ছাবস্ক্ৰাইব কৰি আমাক উৎসাহ যোগাব ছাৰ বাদ্যসকল সেয়েহে আপোনালোকৰ সময়ৰ প্ৰতি লক্ষ্য ৰাখি আমি ভিডিঅ'টোৰ মূল বিষয়বস্তু লৈ আগবাঢ়িছোঁ ছাৰ বাইদেউসকল বৰ্তমান সময়ত সপ্তম দৰমহা আয়োগৰ অধীনত আপোনালোকে দাঁত দৰমহা লাভ কৰি আছে আৰু নিয়মমতে দুহেজাৰ ছাব্বিছ চনৰ জানুৱাৰীৰ পৰা অষ্টম দৰমহা আয়োগৰ সুবিধা বৰ্তমানৰ কৰ্মচাৰী আৰু পেঞ্চনাৰসকলে লাভ কৰিব লাগে চাৰ্ভিউসকল এইখিনিতে এটা কথা হ'ল যে দুহেজাৰ চৌব্বিছ চনত যদি অষ্টম দৰমহা আয়োগ প্ৰৱৰ্তনৰ কমিটিখন গঠন নহয় তেনেহ'লে আপোনালোকে সঠিক সময়ত অষ্টম দৰমহা আয়োগৰ সুবিধা তাৰমানে দুহেজাৰ ছাব্বিছ চনত ইয়াৰ লাভালাভসমূহ লাভ কৰিবলৈ সক্ষম নহ'ব সেয়েহে সন্মুখত লোকসভা নিৰ্বাচন আৰু মোদী চৰকাৰে এইবাৰ শাসনৰ বাগজুৰি হাতত ল'বলৈ নিৰ্বাচনৰ ৰণসংখ্যা বজাইছে আৰু এই সময়খিনিতে এন পি এছ কৰ্তন কৰি অ' পি এছ বিচৰাৰ দাবী সমগ্ৰ ভাৰতত তীব্ৰতৰ হৈছে সেয়েহে চৰকাৰে কৰ্মচাৰীসকলক কেতিয়াও দুখত ৰাখি নিৰ্বাচনৰ বৈতৰণি পাৰ হ'ব নোৱাৰিব বুলি জানি এন পি এছ কৰ্তন কৰি অ' পি এছৰ বাবে এখন কমিটি গঠন কৰি দিছে আৰু ইয়াৰ মাজতে কৰ্মচাৰী আৰু পেঞ্চনাৰে অষ্টম দৰমহা আয়ক প্ৰৱৰ্তনৰ কমিটীখন গঠন কৰিবলৈ কেন্দ্ৰীয় চৰকাৰক জনাইছে ইতিমধ্যে বহুতো বিশ্লেষক বা সমালোচকে জনাইছে যে সপ্তম দৰমহাৰ আৰ্হিত যদিহে সপ্তম দৰমহা সংশোধন কৰি অষ্টম দৰমহা আয়ক লাগু কৰা হয় তেনেহ'লে ফিটমেণ্ট ফেক্টৰ বঢ়াব লাগিব বা নিম্নতম দৰমহা যি ওঠৰ হাজাৰ আছে তাৰ ঠাইত আঠ হাজাৰ টকা বঢ়াই ছাব্বিছ হাজাৰ টকা কৰিব লাগিব ফলস্বৰূপে কৰ্মচাৰী আৰু পেঞ্চনাৰৰ কমেও চৌৰাল্লিছ শতাংশ দৰমহা মানে প্ৰায় পঞ্চাছ শতাংশ দৰমহা বঢ়াটো নিশ্চিত হৈ পৰিছে ভাল খবৰটো হ'ল যে লোকসভা নিৰ্বাচনৰ আগে আগে ঘোষণা পত্ৰত অষ্টম দৰমহা আয়োগৰ কথা ক'ব নাইবা অষ্টম ধৰ্মা আয়োগ প্ৰৱৰ্তনৰ কমিটিখন গঠন কৰিব বুলি বিশেষ সূত্ৰৰ পৰা প্ৰকাশ আৰু আমি এই অষ্টম ধৰ্মা আয়োগ গঠন সম্পৰ্কে লোকসভা নিৰ্বাচনৰ আগে আগে চৌৰাল্লিছ শতাংশ দৰমহা বৃদ্ধি তথা অষ্টম দৰমহা আয়োগৰ কমিটি গঠনৰ ভাল খবৰটো আপোনালোকে লাভ কৰিব পাৰে এয়া নিশ্চয় নতুন বছৰত বহু পৰিমাণে আপোনালোকৰ দাঁত দৰমাসমূহ বৃদ্ধি সম্পৰ্কীয় এক শেহতীয়া খবৰ প্ৰকাশ পোৱাত আমি আপোনালোকৰ মাজলৈ লৈ আহি আহিছোঁ সেয়েহে ভিডিঅ'টো নিশ্চয় লাইক এটা দিব আনহাতে নতুনকৈ যদি আপুনি আমাৰ চেনেলটো চাই আছে তেনেহ'লে নিশ্চয় ছাবস্ক্ৰাইব কৰিব কিয়নো আমাৰ এই চেনেলটো অসমৰ কৰ্মচাৰী আৰু পেঞ্চনাৰসকলৰ ওপৰত প্ৰতিষ্ঠিত একমাত্ৰ ইউটিউব চেনেল ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ জয় আই অসম